আমাৰ নেতা তথা লোকসভাত বিৰোধী দলৰ দলপতি শ্ৰী ৰাহুল গান্ধী ডাঙৰীয়াই বিজেপিয়ে হিন্দু ধৰ্মৰ আঁৰত সমাজত বিয়পোৱা ঘৃণাৰ ৰাজনীতিক উদঙাই দিয়াত বিজেপিয়ে তেখেতৰ মন্তব্যক ভুল ধৰণেৰে প্ৰচাৰ কৰি আছে। কিন্তু ৰাহুল গান্ধী ডাঙৰীয়াই প্ৰকৃততে কি বুজাইছিল এয়া চমুকৈ জানো আহক। হিন্দু হোৱাৰ অৰ্থ কি? হিন্দু হোৱা মানে সাহসী, মৰমীয়াল আৰু সত্যবাদী। ইয়াৰ অৰ্থ হ'ল হিংসাৰ আশ্ৰয় নোলোৱাকৈ ন্যায়ৰ বাবে যুঁজ দিয়া। দুৰ্ভাগ্যজনকভাৱে বিজেপিয়ে আমাৰ ধৰ্মৰ নামত ঘৃণা আৰু হিংসা বিয়পাই ভাল আৰু সত্যৰ প্ৰতি তেওঁলোকে ৰাইজক ভয় দেখুৱায়। সংসদত ৰাহুল গান্ধী ডাঙৰীয়াই বিজেপিক তেওঁলোকৰ আচল স্বৰূপ উদঙাই দিলে। এতিয়া তেওঁলোকে নিজৰ কাৰ্যক ঢাকিবলৈ ভুৱা বাতৰি বিয়পাইছে। বিজেপি নেতাসকলে হিন্দু ধৰ্মৰ অপব্যৱহাৰ কৰি হিংসা আৰু ঘৃণাৰ বাবে সাধাৰণ ৰাইজক উচতনি দিয়ে, কিন্তু প্ৰকৃত হিন্দু ধৰ্মৰ লোকসকলে প্ৰেম আৰু শান্তিৰ বাণী প্ৰচাৰ কৰে। সংসদত যেতিয়া ৰাহুল গান্ধীয়ে ভগৱান শিৱৰ ছবি দেখুৱাইছিল তেতিয়া বিজেপিয়ে স্তম্ভিত হৈ পৰিছিল আৰু আনকি ইয়াৰ ওপৰত আপত্তিও কৰিছিল। তেওঁলোকৰ এই প্ৰতিক্ৰিয়াই দেখুৱাইছে যে তেওঁলোকে সত্যৰ প্ৰতি কিমান ভয় কৰে। সত্য কথা চম্ভালিব নোৱাৰা বিজেপিয়ে সদায় লেতেৰা কৌশলৰ আশ্ৰয় লয়। তেওঁলোকে ঘৃণাৰ প্ৰচাৰ কৰে হিন্দু মূল্যবোধৰ, যিটো সম্পূৰ্ণ বিপৰীত। আৰু তেওঁলোকে পৰীক্ষাৰ পেপাৰ ফাদিল কৰাই পৰীক্ষাৰ্থীৰ মনত ভয়ৰ উৎপত্তি কৰে। অগ্নিবীৰ যোজনা আনি আমাৰ লাখ লাখ নিবনুৱা যুৱকৰ মাজত এটা ভয়ৰ পৰিৱেশ সৃষ্টি কৰে। কৃষকসকলক তেওঁলোকৰ অধিকাৰ কাঢ়ি ল'ম, এনেকুৱা ধৰণৰ নতুন নতুন আইন আনি তেওঁলোকক নিজৰ অধিকাৰৰ পৰা বঞ্চিত কৰিম বুলি কৈ তেওঁলোকৰ মনত ভয়ৰ এটা সৃষ্টি কৰে। সমাজত এজন ধৰ্মৰ লোকক আনজনৰ লগত মতভাদ কৰাই ভয়ৰ উৎপত্তি কৰে। প্ৰকৃত হিন্দু ধৰ্ম হৈছে প্ৰেম আৰু শান্তি আৰু সাহসৰ প্ৰতীক। মই হিন্দু কাৰণ এয়ে যে মই এই মূল্যবোধসমূহত বিশ্বাস কৰোঁ আৰু সত্যৰ বাবে যুঁজ দিওঁ। আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই কোৱাৰ দৰে প্ৰতিটো শব্দত তেখেতৰ সৈতে আমি থিয় দিছোঁ। বিজেপি আৰু RSSয়ে নিজকে হিন্দু বুলি দাবী কৰে যদিও ঘৃণা আৰু হিংসাৰ প্ৰচাৰ আৰু অভ্যাস কৰে, যিটো হিন্দু ধৰ্মৰ ভেটিৰ বিৰুদ্ধ। মহাত্মা গান্ধীজীয়ে কৈছিল হিন্দু ধৰ্মৰ প্ৰকৃত মূল্য নিহিত হৈ আছে বিশ্বাসত, আৰু সেই বিশ্বাস হৈছে সকলো জীৱনৰ মূল উৎস এটাই। অৰ্থাৎ আমি সকলো এটা মুখ্য উৎসৰ পৰা উৎপত্তি হৈছোঁ আৰু সেয়া ভগৱান আল্লাহ কিম্বা পৰমেশ্বৰ। মহান দাৰ্শনিক আমাৰ বিশ্বগুৰু স্বামী বিবেকানন্দও কৈছিল হিন্দু হোৱাৰ বাবে মই গৌৰৱান্বিত। যি ধৰ্মই বিশ্বক সহনশীলতা আৰু সাৰ্বজনীন গ্ৰহণযোগ্যতা দুয়োটাই শিকাইছে। আমি কেৱল সাৰ্বজনীন সহনশীলতাত বিশ্বাস কৰাই নহয়, সকলো ধৰ্মকে সত্য বুলি মানি লওঁ আৰু শ্ৰদ্ধা কৰোঁ। বিজেপিয়ে হিন্দু ধৰ্ম কেতিয়াও বুজিব নোৱাৰে কাৰণ তেওঁলোকে ইয়াৰ মূল মূল্যবোধ প্ৰেম, শান্তি, অহিংসা, সাহস, সাৰ্বজনীন ভাতৃত্ববোধৰ বিৰুদ্ধে কাম কৰে। মই হিন্দু কাৰণ মই সাহসী, শান্তি আৰু অহিংসাত বিশ্বাস কৰোঁ, প্ৰেমত বিশ্বাস কৰোঁ আৰু সৰ্বোপৰি সত্যৰ বাবে যুঁজ দিওঁ। আহক আমি সকলোৱে ৰাহুল গান্ধীৰ হাত শক্তিশালী কৰোঁ আৰু বিজেপিৰ যি হিন্দু ধৰ্মৰ নামত এক ঘৃণাৰ ৰাজনীতি কৰিছে ইয়াক পৰিত্যাগ কৰোঁ।